का स्वदेशी उत्पादन 70 लाख टन बढ़ाने के लिए 6 उर्वरक संयंत्रों का उद्धार किया जा रहा है। FCIL के गोरखपुर, सिंदरी, तलचर और रामागुंडम संयंत्र, HFCL की बरौनी इकाई और BVFCL की नामरू फोर्थ। सोने पर सुहागा ये है कि देश में अब बनेगा सिर्फ नीम लेपित यूरिया, क्योंकि इससे होगा किसानों का फायदा ही फायदा। अनाज का उत्पादन 10% तक बढ़ेगा, बढ़ेगी 10-15% नाइट्रोजन क्षमता। রবি শস্যৰ বতৰ বুলিলে তাৎক্ষণিকভাৱে মনলৈ আহে সৰিয়হ, মচুৰ, মটৰ, মাটিমাহ, আলু আৰু ভিন্ন প্ৰকাৰৰ শাক পাচলিৰ কথা। জুলাই আৰু আগষ্ট মাহৰ ভিতৰত অসমৰ বিশেষ কিছু নিৰ্বাচিত অঞ্চল সামৰি কৰা হয় তিল আৰু মাটিমাহৰ খেতি। বিভিন্ন ধৰণৰ তৈলজাতীয় শস্যৰ ভিতৰত তিলৰ বজাৰ চাহিদা যথেষ্ট। অসমৰ কৃষকসকলে শালি ধানৰ খেতি কৰিব নোৱাৰা বানমুক্ত অঞ্চলসমূহত বিস্তৃতভাৱে কৰা দেখা যায় তিলৰ খেতি। সাধাৰণতে কৃষকসকলে থলুৱা জাতৰ তিলৰ খেতি কৰাৰ বাবে হেক্টৰে প্ৰতি গড় উৎপাদন বহু কম। ইয়াৰ বিপৰীতে মাধৱী, গৌৰী, বিনায়ক, পাঞ্জাৱ দলৱান আদি জাতৰ তিলৰ খেতি কৰি উৎপাদন বৃদ্ধি কৰাৰ থল দেখা যায়। এনেবোৰ অঞ্চলত ৰবি শস্যৰ বতৰত কৰা আন এবিধ গুৰুত্বপূৰ্ণ খেতি হৈছে সৰিয়হ। উল্লেখযোগ্য যে কমদিনীয়া আগতীয়া জাতৰ তিল খেতি জুলাই মাহৰ ভিতৰত কৰি একেদৰে মাটিতে পৰৱৰ্তী পৰ্যায়ত সৰিয়হ খেতি কৰাটো সম্ভৱ। তিল খেতি কৰিবৰ বাবে বিঘাই প্ৰতি 1 কিলোগ্ৰাম বীজৰ আৱশ্যক। সাধাৰণতে তিল খেতিৰ উৎপাদন বৃদ্ধিৰ বাবে বিঘাই প্ৰতি 7 কিলোগ্ৰাম ইউৰিয়া, 20 কিলোগ্ৰাম একক ছুপাৰ ফচফেট আৰু 5 কিলোগ্ৰাম মিউৰেট অফ পটাছ সাৰ ব্যৱহাৰ কৰা হয়। পিছে ৰাসায়নিক সাৰৰ অভাৱ, অত্যধিক মূল্য আৰু মানুহৰ সচেতনতা বৃদ্ধিৰ বাবে কৃষকসকলে জৈৱিক কৃষিৰ প্ৰতি আকৰ্ষিত হোৱা দেখা যায়। দৰং আৰু কামৰূপ জিলাৰ সীমাত অৱস্থিত ডুমুনিচকী কৃষি চক্ৰটো বিশেষ কেইবাটাও দিশৰ পৰা অতি গুৰুত্বপূৰ্ণ। সকলো প্ৰকাৰৰ কৃষিৰ উপযোগী এই কৃষি চক্ৰটোত শালি ধান খেতিৰ উপৰিও বিস্তৃত অঞ্চল সামৰি কৰা হয় বড়ো ধানৰ খেতি। নদী কাষৰীয়া অঞ্চলসমূহ শাক পাচলি খেতিৰ বাবে যিদৰে উপযোগী, একেদৰে এইবোৰ অঞ্চল সমগ্ৰ ৰবি শস্যৰ বতৰজুৰি পৰিপূৰ্ণ হৈ থাকে মাটিমাহ, তিল, আলু, মাকৈ, মচুৰ আদি খেতিৰে। আন আন অঞ্চলতকৈ এই অঞ্চলসমূহৰ এক উল্লেখযোগ্য বৈশিষ্ট্য হৈছে খাৰিফ আৰু ৰবি শস্যৰ মাজৰ চোৱাত কৰা তিলৰ খেতি। তিল খেতি সম্পৰ্কে স্থানীয় কৃষি উন্নয়ন বিষয়া অঞ্জন বৰুৱাই এনেদৰে কয়। যিটো মই মানে যিটো চাৰ্কুলাৰ মই কৃষি উন্নয়ন বিষয়া, এই চাৰ্কুলটো মানে কৃষি কৃষিৰ কাৰণে মানে বিখ্যাত বুলি কোনো ভুল কোৱা নহ'ব। মানে আটাইকেইটা চিপাজাৰ আমাৰ সমষ্টিৰ ভিতৰত ডুমুৰিচকী চাৰ্কুলটি যথেষ্ট মানে খেতি বাতিত আগবঢ়া, আৰু ইয়াততো খালী খেতিটো আমাৰ পৰম্পৰাগত আছেই। তাৰোপৰি আমাৰ বিভিন্ন অঞ্চলত আমাৰ বড়ো ধানৰ খেতি হৈছে আৰু ৰবি শস্যৰ ওপৰত ইয়াত যথেষ্ট গুৰুত্ব হৈছে। তাৰ লগে লগে আমাৰ আমাৰ বৰ্তমান মুখ্যমন্ত্ৰীৰ এক প্ৰজেক্টটো ইয়াত চিপাজাৰত চলিবলৈ লৈছে। গতিকে ৰবি শস্যৰ ওপৰত যথেষ্ট গুৰুত্ব আগৰ পৰাই দি আছিলে, কিন্তু এতিয়া নতুনকৈ এটা ৰবি শস্যৰ বিপ্লৱ অহা যেন অনুভৱ হৈছে। ৰবি শস্য বিভিন্ন আমাৰ শাক পাচলিখিনিতো আছেই, তাৰোপৰি আমাৰ এতিয়া মাটিমাহৰ যথেষ্ট মই দেখিছোঁ অঞ্চলটোত গুৰুত্ব দিছে। তাৰপৰা তিল, আমাৰ যিটো একেবাৰে থলুৱা খেতি বুলি ক'লেও আমি ভুল কোৱা নহ'ব তিল, কাৰণ আমাৰ বিহুৱে সংক্ৰান্তি আমাৰ তিলৰ ব্যৱহাৰ আমি সকলোৱে জানো, আৰু এইটো বৰ আমি দেখিছোঁ যে বৃহৎ বৃহৎ অঞ্চলত তিলৰ খেতি কৰিছে আমাৰ এই অঞ্চলৰ ডুমুনিচকী চাৰ্কুলৰ খেতিয়কসকলে। গতিকে এটা আমাৰ শুভ বাৰ্তা বুলি আমি ভাবিছোঁ। আৰু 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 অন্যান্য ধৰক তিল মাটিমাহ, মাটিমাহৰ ওপৰত আৰু তাৰোপৰি মাকৈও তেওঁলোকে এতিয়া ব্যৱস্থা কৰিব। আলু আলু এই ভেজিটেবল যিখিনি আমাৰ মানে শাক পাচলি জাতীয় সত্য কিন্তু আছেই, আমাৰ আলুৰ ওপৰত যথেষ্ট গুৰুত্ব দিয়ে তেওঁলোকে। আলু বিচাৰি আছে আমাৰ খেতিয়কে এতিয়া কেতিয়া বীজ পাম আমি বা কেনেধৰণে ক'ৰ পৰা আনিব লাগে, আলুৰ ওপৰত তেওঁলোকে যথেষ্টখিনি আমাৰ প্ৰশ্ন আমাক কৰিয়ে আছে। গতিকে মই দেখিছোঁ ৰবি শস্য মানে এখন ভাল এটা মানে ইয়াত উপযোগী এক বাতাবৰণ আছে আমাৰ ৰবি শস্যৰ ওপৰত।
আন সমষ্টিত নোপোৱা বা আন কৃষকৰ ক্ষেত্ৰত নোপোৱা এটা পৰিৱেশ পাইছো যে তিল আৰু মাহৰ খেতিটো হয়, যিটো মাহৰ মাহ আমাক যথেষ্ট পৰিমাণে লাগে মাটিমাহৰ। ইয়াতে ডুমুনচুকি চাৰ্কুলত মাটিমাহৰ কিমান খেতি হয়? এইটোতো আমি যদি কওঁ, এতিয়া মোৰ চকুৰ আগতেতো তেওঁলোকে এতিয়া হাজাৰ বিঘাটো আমি চকুৰ আগতে আমি দেখিছোঁ, তাৰমানে হাজাৰ বিঘা মানে মাটিমাহৰ খেতি কৰিছে। ঠিক তেনেদৰে আমাৰ তিলো তেনেকে হাজাৰ বিঘামান মাটি তেওঁলোকে। গতিকে এতিয়া তিল তিল খেতি সম্পৰ্কত কওকচোন, তিলৰ তেওঁলোকে কি জাত কৰে? তেওঁলোকেতো লোকেল জাতটোৱেই কৰে। আৰু কি জাত কৰিব লাগে? উন্নত জাত, উন্নত জাত কৰিব লাগে। আমাৰ গৌৰী ভিনায়ক এনেকে আছে, কিন্তু আমাৰ থলুৱা হৈ যিটো আমাৰ আছে তেওঁলোকে সেই জাতটোৱে প্ৰিফাৰ কৰি আছে। কিন্তু আপুনি এই লোকেল জাতৰ পৰা উন্নত জাতলৈ পৰিৱৰ্তন যিটো ৰূপান্তৰ, এইটো আপুনি কৰিব চেষ্টা কৰা নাই? চেষ্টা কৰিছোঁ মই নিশ্চিতভাৱে। মই ইয়াতে এই কৃষি চক্ৰত যোৱা এপ্ৰিলত জইন কৰিছোঁ, তাৰ পাছতে মই মানুহৰ মাজত আমাৰ খেতিয়কসকলৰ মাজত সোমাবলৈ যত্ন কৰিছোঁ আৰু তেওঁলোকৰ সঁহাৰি যথেষ্ট ভাল পাইছোঁ। মানে কি, গৌৰী আৰু বিনায়ক? হয় হয়, তেনেকৈ পাঞ্জাবো আছে, পাঞ্জাব নাম্বাৰ ওৱান হয় হয়, তেওঁলোকৰ সেইখিনিও আমি তেওঁলোকৰ মাজত কৈছোঁ। কিন্তু তেওঁলোকে বৰ্তমানলৈকে আমাৰ লোকেল যিটো ভেৰাইটি আছে তাকেই তেওঁলোকে কৰি আছে, কিন্তু আমি এই বিষয়ে নিশ্চিতভাৱে আমি আগবাঢ়ি যাম। নাই, এতিয়া আপুনি কৈছে যে এইটো আপোনাৰ ধৰক ৰবি শস্যত কৰিছে, খাৰিফ বতৰত তিলৰ খেতিটো কৰিব পাৰে? হয় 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 হয়, কিন্তু খাৰিফ বতৰত তিলৰ খেতি কৰিব পাৰে, সেইখিনি সময়ত অকণমান কিছু অসুবিধা, তাৰমানে মানে মেনেজমেণ্টৰ যিটো ছিষ্টেম, এইটো মানে আমাৰ যিটো মেনেজমেণ্টৰ যিটো সুবিধা এইটো সময়ত, সেই সময়ত মানে তিলৰ মাকৈ তেনেকে আমি বছৰ দুটা কৰোঁ, কিন্তু আমাৰ মানে যিটো সুবিধা হয় সেইটো তেওঁলোকে প্ৰিফাৰ কৰে খেতিয়কসকলে। আৰু বাকী কি কি ধৰণৰ ব্যৱস্থা ল'ব লাগে তিল খেতিত? তিল খেতিটো ভালকৈ কৰিব লাগে। তিল খেতিটো এনে আমাৰ এইটো মানে পৰম্পৰা, মানে পৌৰাণিক খেতি বুলি ক'লে বৰ ভুল কোৱা নহ'ব। তিল আমাৰ অতীততো তিল সকলোৱে কৰিছিলে, তিল খুব, কিন্তু তিলৰ এটা বৈশিষ্ট্য আছে যে ইয়াক গৰুৱে নাখায়, তাৰ অপতৃণ যিখিনি সেই ছাগলীয়েও যদি সোমাই অপতৃণখিনি খাব ঘাঁহ বন, কিন্তু তিলক অনিষ্ট বৰ বেছিকৈ নকৰে। গতিকে মেনেজমেণ্টৰ ক্ষেত্ৰত অকণমান আমাৰ সহজ হয় আছে কিছু, উইডিংটো আমি যদি কৰিব পাৰোঁ, ইণ্টাৰকালচাৰ যিটো কয় সেইটো খুব ভাল, কিন্তু ইয়াতে আমাৰ কিছু অপতৃণ হৈছে, সেইখিনি আমি ইতিমধ্যে তেওঁলোকে নিৰাব। গতিকে এইখিনি হৈছে মেনেজমেণ্ট। আৰু বেমাৰ আজাৰ তেনেকৈ হ'লে বৰ, আমি যিহেতু এতিয়া খেতিটো গোটেই তিল খেতিটো বা এই অঞ্চলটোৰ এতিয়া জৈৱিক কৃষিৰ ওপৰত গৈছে, গতিকে জৈৱিক কৃষি, গতিকে জৈৱিক কৃষিৰ ওপৰত যোৱাৰ লগে লগে তাৰমানে আমি এই জৈৱিকভাৱে যিখিনি আমাৰ ব্যৱস্থা ল'ব লাগে সেই বিষয়ত আমি তেওঁলোকক অৱগত কৰিছোঁ। মানে জৈৱিকভাৱে কেনেকুৱা ধৰণৰ ব্যৱস্থা ল'ব? এতিয়াতো আমি প্ৰথমতে যদি আমি এতিয়া তেওঁলোকে আগতে কি কৰিছিলে, ইউৰিয়া এছ এছ পি বা এম অ' পি এটা তেওঁলোকে ৰেচিঅ'ত পাঁচ দহ, পোন্ধৰ দহ বা পাঁচ এনেকুৱা কেজিত তেওঁলোকে মাৰিছিলে বা পেলাইছিলে, কিন্তু এতিয়া আমি তেওঁলোকক ভাৰ্মি কম্পষ্ট বা গোবৰ সাৰৰ ওপৰত গুৰুত্ব দিবলৈ কৈছোঁ। গতিকে সেইটো ইতিমধ্যে তেওঁলোকে কৰিছেই। তাৰ উপৰি ইণ্টাৰকালচাৰটো কথাটো ক'লোৱেই আমি, নিৰোৱাৰ কথাটো। আৰু যদি ইয়াত বেমাৰ আজাৰ লাগে তেনেকৈ তেওঁলোকক কৈছোঁ যে জৈৱিক যিবিলাক আছে আমাৰ পেষ্টিচাইড আছে সেইবোৰ তেওঁলোকে ইউজ কৰিবলৈ। চিপাঝাৰ ৰাজহচক্ৰ আৰু ডুমুনিচকী কৃষিচক্ৰৰ অন্তৰ্গত গৰুখুটিত লোৱা হৈছে গৰুখুটি কৃষি প্ৰকল্প। অসমৰ নদী কাষৰীয়া চৰচাপৰিৰ সাৰুৱা কৃষিভূমিত ৰবি শস্যৰ বতৰত বিস্তৃতভাৱে কৰি অহা ভিন্ন প্ৰকাৰৰ কৃষিক জৈৱিক কৃষিলৈ ৰূপান্তৰ কৰাৰ এক সপোন লুকাই আছে গৰুখুটি কৃষি প্ৰকল্পত। উল্লেখযোগ্য যে গৰুখুটি অঞ্চলত চৰণীয়া গৰু মহৰ গোবৰৰ পৰা প্ৰস্তুত কৰিব পৰা পচন সাৰ আৰু অন্যান্য জৈৱিক উপাদানেৰে ৰূপায়ণ কৰিবলগীয়া জৈৱিক কৃষি প্ৰকল্পৰ কাম ইতিমধ্যে আৰম্ভ কৰা হৈছে চৰকাৰী প্ৰচেষ্টাত। পাৰ্টিকুলাৰলি এই অঞ্চলটো ইমানেই গোবৰ আছে, ইমানেই তাৰমানে এইখনটো গৰু খুটি, নামেই গৰু খুটি, তাৰমানে গৰু, ইয়াত গৰু আৰু মহৰে আমি আপুনি দেখিব দম দম তেওঁলোকৰ মানে গোবৰৰ দম দম হৈ আছে। তেওঁলোকে সেইখিনি ইউজ কৰিলে তেওঁ আমাৰ ভাৰ্মি কম্পষ্টৰ ৰিপ্লেচমেণ্ট, ভাৰ্মি কম্পষ্টটো ওৱান কাইণ্ড অফ মানে ওৱান কাইণ্ড অফ সাৰেই, কিন্তু তাৰমানে আমি ভাৰ্মি মানে কেঁচুটো ব্যৱহাৰ কৰিছোঁ কাৰণে সি ৰিফাইণ্ড হৈছে। গতিকে আমি যদি গোবৰো ইউজ কৰিব পাৰোঁ, ইয়াত গোবৰ মানে অভাৱ নাই, ইয়াৰ পৰাহে আমাৰ খাৰুপেটীয়া মঙলদৈ এনেকুৱা এনেকুৱা অঞ্চললৈ ইয়াৰ পৰাহে মানে তাকে তাকে গোবৰ সাৰটো যায়, সেইটো বেয়া কথা যোৱাটো নহয়, হয় বেয়া কথা। গতিকে সেইখিনি আমি যদি ইয়াতে, কিন্তু আপুনি ক'ব খুজিছে যে যথেষ্ট পৰিমাণে, যথেষ্ট পৰিমাণে, যথেষ্ট মানে আপুনি আমি যদি বাতি দি যাওঁ দেখিমেই আমি মানে যথেষ্ট হিপ বনি আছে, মানে মানে এটা এটা হিপ বনি আছে মানে গোবৰৰ, গতিকে আমি সেইখিনি তেওঁলোকে ইউজ কৰিবলৈ কৈছোঁ। মিষ্টাৰ বৰুৱা, আপুনি ইয়াতে পোক পৰুৱা বেমাৰ আজাৰৰ কিবা সমস্যা হ'ব পাৰে নেকি? এতিয়া এইটো অঞ্চলত নহ'ব, কাৰণ এইটো অঞ্চলত তেনেকুৱা পোক পৰুৱা আমি দেখিছোঁ, শস্যখিনি খুব ধুনীয়াকৈ বাঢ়ি আহিছে। যদিও আমি পোক পৰুৱাৰ কিবা প্ৰব্লেম পাওঁ তেতিয়াহ'লে আমি বায়' আজিকালি বায়' পেষ্টিচাইড যথেষ্ট পৰিমাণে আছে, গতিকে সেইখিনি তেনেকুৱা ধৰণৰ ব্যৱহাৰ, নিম বেছ যিবিলাক পেষ্টিচাইড আছে সেইবিলাক ইউজ কৰিবৰ কাৰণে আমি তেওঁলোকক
দিহা পৰামৰ্শ দিওঁ। প্ৰথম বছৰতে 6-7 হাজাৰ বিঘা মাটিকালি সামৰি কৰিবলৈ লোৱা জৈৱিক কৃষি প্ৰকল্পই সামৰি ল'ব বিস্তৃতভাৱে কৰা সৰিয়হ, মাটিমাহ, তিল, শাক পাচলি, মাকৈ, বাদাম, মটৰমাহ, মচুৰমাহ, আলু আদি বিভিন্ন শস্যই। চৰকাৰী প্ৰচেষ্টাত ইতিমধ্যে প্ৰায় 600 বিঘা মাটিত কৰা মাটিমাহ, 200 বিঘা মাটিৰ তিল আৰু 100 বিঘা মাটিৰ শাক পাচলিৰ খেতিয়ে প্ৰকল্পৰ লগত জড়িত সকলোৰে মনলৈ কঢ়িয়াই আনিছে আশাৰ বতৰা। গৰুখুটি কৃষি প্ৰকল্প সম্পৰ্কে স্থানীয় কৃষি উন্নয়ন বিষয়া অঞ্জন বৰুৱাই এনেদৰে কয়। আপুনি কৈছিলে যে আপোনাৰ যিটো কৃষি চক্ৰ তাতেই চলি আছে গৰুখুটি প্ৰজেক্ট, হয় হয়, এই প্ৰজেক্টটোত কি কি কেনেকৈ কি কৰিব লৈছে, কি কৰিছে কওকচোন অকণমান। এতিয়া প্ৰজেক্টটো ইতিমধ্যে যথেষ্টখিনি প্ৰজেক্ট কাম আগবাঢ়িছে আৰু যোৱাকালি আমাৰ সেই প্ৰজেক্টটোৰে আমাৰ শস্য মানে আমাৰ শাক পাচলি বজাৰটো ইতিমধ্যে আৰম্ভ হৈছে বিক্ৰী। গতিকে আমাৰ এতিয়া বিভিন্ন বিভিন্ন জোনত বিভিন্ন ভাগত মানে খেতিবিলাক আগবাঢ়ি আছে। কিছুমানত আমাৰ শাক পাচলি আছে, কিছুমানত আমি তিলো দিছো। কেইটা জোন কৰিছে? আমাৰ 5টা জোন হৈছে। কি কি জোন আছে? 5টা জোন হৈছে। আমাৰ জোন 1 হৈছে তাৰমানে সেইটো ঢলপুৰ 1 বুলি কয়। জোন 2 হৈছে আকৌ যিটো মানে কলাতলী যিটো আমাৰ অঞ্চল, আৰু জোন 3 হৈছে আমাৰ মন্দিৰৰ যিটো কাষ, সেইটো ঢলপুৰ 3 বুলি কয়। এনে গাঁওখনৰ নাম মতে কৈছো। আৰু এটা আমাৰ মলুৱা চৰ বুলি এটা আছে আমাৰ জোন 3 আৰু জোন 1ৰ মাজত, আমাৰ বৃহৎ অঞ্চল এটা। আৰু এটা আছে আমাৰ এইটো এতিয়ালৈকে আৰম্ভ হোৱা নাই, কিৰাকাৰা বুলি এটা জোন আছে। গতিকে 5টা জোনত ভাগ কৰি লৈছে। কি কি খেতি কৰিছে এতিয়া? ইতিমধ্যে তাতে আমাৰ শাক পাচলি এটা জোনত হৈয়ে আছে। মূলা হৈছে, পালেং হৈছে, ধনিয়া আদি সিঁচিছে, এনেকুৱা ধৰণৰ হৈছে। আলুৰো ব্যৱস্থা কৰিব তাত। আৰু এটা জোনত আমি তিল সিঁচিছোঁ আৰু বিভিন্ন অঞ্চলত মাটিমাহ। আৰু ইয়াৰ পাছতে আমি অক্টোবৰ 15 তাৰিখৰ মানৰ ভিতৰতে আমি হেৰি কৰিম, তাৰ পাছতে আমি সৰিয়হৰ ব্যৱস্থা কৰিম। কিন্তু এইটোতো কৃষি বিভাগৰ কাম এইখিনি, হয়, কিন্তু ইয়াৰ উপৰিও আপুনি ইণ্টিগ্ৰেটেড ফাৰ্মিঙৰ কথা কিবা গৰু এনেকৈ ভাবিছে নেকি? এইটো এটা মানে গোটেই প্ৰজেক্টটোৱে ইণ্টিগ্ৰেটেড কম্পজিট ফাৰ্মিং। তাৰ আমি যিটো আমাৰ খেতিখিনি হৈছে তাৰ ওপৰতে আমি এতিয়া আমাৰ উন্নত জাতৰ গৰু এটা মানে ফাৰ্ম খোলা হৈছে, গোশালা বুলি গোশালা। তাৰ লগে লগে গাহৰিৰো ইতিমধ্যে কাম আৰম্ভ হৈছে। গাহৰিৰ বাঁহসমূহ এতিয়ালৈকে বনোৱা কালিৰ পৰা আৰম্ভ হৈ গৈছে। ফিচাৰী ডাঙৰ বৃহৎ ফিচাৰীটো মানে এনেকুৱা আগতে বস্তুটো আছিলে, ফিচাৰী এটা মানে দলনি এখন আছিলে, তাক এতিয়া উন্নতকৰণ কৰিব হৈছে। গতিকে আপুনি যিটো ক'ব খুজিছে এই প্ৰকল্পটো নতুন প্ৰকল্প হয়, মানে ভৱিষ্যতে এইটো এটা সুন্দৰ প্ৰকল্প হ'ব বুলি আপুনি ধাৰণা কৰিছে? সুন্দৰ প্ৰকল্প বুলি এইটো আত্মনিৰ্ভৰ ভাৰত বা আত্মনিৰ্ভৰ অসমৰ কাৰণে এইটো প্ৰকল্প এনেকুৱা যেন মানে এইটো এটা এইটো নিশ্চিত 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 এটা মানে বাট আৰু নিশ্চিত জৈৱিক কৰিছে নি হয় জৈৱিক মানে ইয়াতে কেমিকেল অলপ নাই। ইতিমধ্যে আমাৰ চৰকাৰী নিৰ্দেশনাও আছে, তাৰমানে আমাৰ প্ৰকল্পটোতো জৈৱিকেই হ'ব লাগিব, তাৰমানে কোনো মানে ৰাসায়নিক সাৰ বা ৰাসায়নিক পেষ্টিচাইড ইউজ কৰিব নোৱাৰে। তাৰ লগে লগে যিখিনি দাঁতি কাষৰীয় অঞ্চল তেওঁলোকেও যাতে জৈৱিকৰ ওপৰত গুৰুত্ব দিয়ে তাৰ ওপৰত আমাক চকু দিবৰ কাৰণে এটা নিৰ্দেশনা আহিছে। গৰুখুটি অঞ্চলৰ কৃষকসকল স্বভাৱগতভাৱেই জৈৱিক কৃষিত অভ্যস্ত। পৰ্যাপ্ত পৰিমাণে উপলব্ধ গৰুৰ গোবৰৰ পটভূমিত জৈৱিক কৃষি কৰিবলৈ ইচ্ছা প্ৰকাশ কৰা এই কৃষকসকলৰ বাবে শালি ধানৰ খেতি কৰাটো বহু সময়ত সম্ভৱ নহ'ব পাৰে। ইয়াৰ মূল কাৰণ হৈছে বানপানী। বানাক্ৰান্ত নদী কাষৰীয়া অঞ্চলৰ কৃষকসকলৰ বাবে সেয়েহে ছেপ্টেম্বৰ মাহৰ পৰা এপ্ৰিল মাহলৈ এই 7-8 মাহ সময় কৃষিৰ বাবে অতি উপযোগী। আমি য'ত আছো আজি তিলৰ বজাৰ কাৰণে, তিলৰটো আমি বজাৰ জেনেৰেল মাৰ্কেটতে এতিয়াতো 200 টকা তিলৰ। আমি বিহুৰ সময়তো তিলৰ মাৰ্কেট মানে তিল বিচাৰি হাবাথুৰি খাব লাগে নিশ্চিতভাৱে। এইটো মানে বজাৰৰ কাৰণে চিন্তা কৰিবলগীয়া নহয়। এতিয়া কালি আমাৰ যিটো গৰুখুটি প্ৰজেক্টৰ শাক পাচলি বজাৰ হৈছে, মানুহৰ মানে হেতা ওপৰা লাগিছে, মানে এটা চেণ্টিমেণ্ট আছে যে গৰুখুটি ইমোশ্যন এটা আছে, হেতা ওপৰা লাগিছে। গতিকে বজাৰৰ ক্ষেত্ৰত মানে অসুবিধা নিশ্চিতভাৱে নহয়, এইটো মানে আমি নদী ক'ব পাৰোঁ। ওচৰ পাজৰ কি বজাৰ আছে ইয়াতে? ইয়াতে ওচৰতে আমাৰ ৰূপৰিকাশ বুলি এখন ভাল বজাৰ আছে, আৰু চিপাজৰ যথেষ্ট ডাঙৰ বজাৰ হয় চিপাজৰ। আৰু ৰূপৰিকাশৰ বজাৰখনো এটা ভাল ভাল আমাৰ লোকেল হিচাপেও বহুত যথেষ্ট জনসমাগমৰ এখন বজাৰ। তাৰপৰিতো আমাৰ দাঁতি কাষৰীয়া অঞ্চলত যথেষ্ট সংখ্যক বজাৰ আছে, তাৰমানে আমাৰ আমাৰ চিপাজৰ। আৰু আমিতো এনেও আৰু এইটো চিপাজৰ অঞ্চলটো এনেও আপুনি আগতে উল্লেখ কৰিছে যে দুখন ডিষ্ট্ৰিক্টৰ তাৰমানে দাঁতি কাষৰীয়া আৰু বৰদলগুৰি বজাৰ আছে। হয় হয় বৰদলগুৰি আপুনি এফালে বজাৰ আছে। আৰু এনেকুৱা খেতিয়কসকলে বিভিন্ন আগতে গম পোৱা মতে তেওঁলোকেতো নৈ পাৰ হৈয়ে আমাৰ গুৱাহাটী বজাৰখন লৈ লয়, মৰিগাঁও বজাৰ পাব পাৰিলে, হয় গুৱাহাটী বজাৰখন লৈ লয়। বানপানীয়ে পেলাই যোৱা পলসুৱা মাটিত ৰবি শস্যৰ বতৰত তেখেতসকলে গঢ়ি তোলে সপোনৰ পথাৰখন, য'ত অন্তৰ্ভুক্ত হৈ থাকে বিধে বিধে শাক পাচলি
আলু, সৰিয়হ, মটৰ, বাদাম, তিল আদিৰ খেতি। এনেকুৱা পলসুৱা মাটিত কৰা ভিন্ন প্ৰকাৰৰ ৰবি শস্য সম্পৰ্কে এগৰাকী যুৱ কৃষক খনীন্দ্ৰ নাথে এনেদৰে কয়। আপুনি কি কি খেতি কৰে? আমি মাটিমাহ, তিল, সৰিয়হ, তাৰপিছত গ্ৰীণ মটৰ, আলু, গোটেইবিলাকৰ আমি কৰোঁ আৰু। মানে ৰবি শস্য? হয়। আৰু বাৰিষা কালত? বাৰিষা তাৰ আপোনাৰ ধান খেতি কৰা যায়। আপুনি ধান খেতি কিমান মাটিত কৰে? প্ৰায় 5-6 বিঘাত কৰা যায়। 5-6 বিঘা? হয়। কি ধানৰ খেতি কৰে? এইটো আপোনাৰ লোকেলটো, আমাৰ যিটো আইজং ৰঞ্জিত যিটো কয়। তাৰপিছত সেই ধান কটা মাটিত আপোনালোকে বেলেগে পিছৰ পৰা ধান কাটি উঠি কিবা কৰে? তাৰ পৰা আকৌ আমি বড়ো খেতি আৰম্ভ কৰোঁ। ধানৰ পিছত বড়ো? বড়োটো কৰা যায়। আৰু ৰবি শস্যত কি কৰে বুলি ক'লে আপুনি? মাটিমাহ, সৰিয়হ, আলু, আলু, গ্ৰীণ মটৰটো। গ্ৰীণ মটৰ? হয়। মাটিমাহ কিমান মাটিত কৰে? মাটিমাহ মোটামুটি আমি 20-15 বিঘা মাটিত কৰা যায় নিজৰ ব্যক্তিগত হিচাপে। সৰিয়হ? সৰিয়হ আমাৰ 10 বিঘামান থাকি যায়। 10 বিঘা মাটিত? হয়। আৰু আলু? আলু আমি 1 বিঘামান কৰি লওঁ। 1 বিঘা? হয়। আৰু আমি যে দেখিছোঁ তিলৰ খেতি কৰে নেকি? তিলৰ খেতি কৰা যায়। তিলো কৰে? তিল কিমান? বেছি নহয়, 5-6 বিঘা কৰা যায়। 5-6 বিঘা মাটিত। এতিয়া আপুনি মাটিমাহ যে কৰে, এই মাটিমাহ খেতি কৰোঁতে কোন মাহত কৰে মাটিমাহ? মাটিমাহটো আমি আৰু ভাদ মাহৰ পৰা আমি ষ্টাৰ্টিং কৰোঁ। হয়। মানে এটা অসমীয়াত কথা আছে, ভাদ চাৰি মাহ, আহিন চাৰি মাহ হিচাপে যিমান পাৰি। হয়, মাহৰ। তাৰপিছত কি জাত কৰে এইটো? মাহটো আমাৰ লোকেলটোৱে কৰা যায়। মাটিমাহটো আৰু কেতিয়া উঠায় মাহটো? মাহটো আমাৰ মাঘৰ পৰা ষ্টাৰ্টিং হয়। কি 1 বিঘা মাটিত কিমান মাহ পায়? মাহ মোটামুটি আমি 3 মোনমান পাই যাওঁ। 3 মোন 1 বিঘা মাটিত? হয়, প্ৰায় 120 কিলো। আৰু সৰিয়হ আপুনি 10 বিঘাৰ মাটিত কৰা বুলি কৈছে ন? কোনটো জাত কৰে সৰিয়হৰ? সৰিয়হ আমি লোকেলটোৱে কৰোঁ, আমাৰ ইয়াতে প্ৰায় থলুৱাখিনি আমি কৰা যায়। হয়। আৰু এইবিলাকত সাৰ, গোবৰ কিবা? সাৰটো আমাৰ এইটো আপোনাৰ জৈৱিক সাৰটো আমাৰ ব্যৱহাৰটো নহয়ে, যিহেতু আমাৰ ডি এ পি, ইউৰিয়া এইবিলাকৰে কৰা যায়। আগতে কৰে? আগতে কৰা আছে। এতিয়াতো ডি এ পি, ইউৰিয়াটো সেইটো বন্ধ হৈছে। বন্ধ হৈছে? হয়। এতিয়া কি কৰে? এতিয়া এইবাৰ গোবৰ সাৰ এটা কৰাৰ এটা প্ৰচেষ্টা কৰিছে। আলু? আলু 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 আলুটো আমাৰ গোবৰ সাৰৰ কোনটো জাত কৰে? আলুটো আমি এইটো ঘৰচীয়া যিটো আমাৰ আলু ৰখা যায়, সেই আলুটো ৰখা কৰা যায়। আৰু আপোনাৰ এই চন্দ্ৰমুখীটো, চন্দ্ৰমুখী আৰু আৰু আপোনাৰ অসমীয়া থলুৱা যিটো অসমীয়া আলু কয়, হয়, 1 বিঘা মাটিত কৰে। হয়। আৰু তিল কিমান? 5 বিঘা? 5 বিঘা। তিলৰ কোনটো জাত কৰে? তিলটো আমাৰ থলুৱাটো, আমাৰ গৰুখুটি দিয়াটো প্ৰায় থলুৱাটো আমাৰ ব্যৱহাৰ বেছি হয়। তিল কোন মাহত ছটিয়ে আপুনি? তিলটো আমাৰ ভাতৰ পৰা ষ্টাৰ্টিং, মাহ আৰু তিল একলগে। তাৰপিছত কেতিয়া উঠাব? এইটো আমাৰ মাঘৰ পৰা ষ্টাৰ্টিং হৈ যাব। মাঘ মাহত তিল উঠাব? 1 বিঘা মাটিত কিমান তিলৰ বীজ লাগে? আমাক প্ৰায় 1.5 কিলো লাগে। 1.5 কেজি 1 বিঘা মাটিত উঠাই কিমান? উঠিলে আমাৰ প্ৰায় 3 মোন 4 মোন এনেকুৱা হৈ যায়। 3 মোন আপোনাৰ পৰা 1 বিঘা মাটিত তিলটো পাই যাব। হয়। আৰু ধান খেতিৰ কথাটো যে কৈছিল, ধানত আপুনি কি শালি ধানত কি কৰে? শালি ধানটো আমাৰ ৰঞ্জিত আৰু আপোনাৰ আইজংটো কৰা যায় ইয়াত। আৰু বড়ো ধানত? বড়োটো আমাৰ ইয়াতে আপোনাৰ কৰা গৈছিল, আপোনাৰ গেদাগেৰি বুলি এটা আছিল, এনকে এটা আছিল, সেইবিলাক কৰোঁ আমি। কিবা অসুবিধা আছে কি আপোনালোকৰ এইটো খেতি কৰোঁতে? অসুবিধা আমাৰ বেলেগ না, ধৰ প্ৰাকৃতিক যদি একো নাহে তেতিয়া আমাৰ একো অসুবিধা একো হয়, মানে বানপানী, বানপানীটো। আৰু কেতিয়াবা এবাৰটো খৰাং হৈছে? খৰাং হৈছে, এইবাৰ অসুবিধাই নহ'ল। কোনোবাই যদি ব্যক্তিগতভাৱে খেতি কৰিছে, আন কোনোবাই হয়তো গোটৰ মাধ্যমত নতুবা সমবায় ভিত্তিত খেতি কৰি বেছি সুফল পাবলৈ সমৰ্থ হৈছে। নদী কাষৰীয়া পলসুৱা কৃষিভূমিত এটা প্ৰধান সমস্যা হৈছে বেদখলকাৰী। স্থানীয় লোকৰ দুৰ্বলতাৰ সুযোগ লৈ এই বেদখলকাৰীসকলে গঢ়ি তোলা কৃষি ব্যৱস্থাক প্ৰতিহত কৰিবলৈ সমবায় ভিত্তিত কৰা কৃষিৰ বাহিৰে যেন নাই আন একো গত্যন্তৰ। তাৰেই প্ৰতিফলন দেখা গ'ল গৰুখুটিত, কিয়নো স্থানীয় যুৱকসকলে এই অঞ্চলৰ বালিচহীয়া পলসুৱা মাটিত খেতি কৰিবলৈ গঢ়ি তুলিছে কেইবাখনো সমবায়। এইসকল যুৱক যুৱতীক উৎসাহিত কৰিবৰ বাবেই যেন গঢ়ি তোলা হৈছে গৰুখুটি কৃষি প্ৰকল্প। ধ্ৰুৱ কুমাৰ নাথ নামৰ কৃষকগৰাকীয়ে নদী কাষৰীয়া অঞ্চলত কৰা ভিন্ন প্ৰকাৰৰ কৃষি সম্পৰ্কে এনেদৰে জানিবলৈ দিয়ে। খেতি মাটি কিমান আছে আপোনাৰ? মোৰ ছাৰ ধান খেতিৰ মাটি 3 বিঘা আছে। হয়। আৰু ইফালে নদী সিপাৰ ছাৰ নিজাববীয়া 4 বিঘা আছে আৰু সমবায়ত আছে। গতিকে ধান খেতি 3 বিঘাত মাটিত আপুনি কি ধান খেতি কৰে এইটো? এয়া আমাৰ লোকেল আইজং আৰু ৰঞ্জিত, বনি ধান। এইবিলাক কটা চপোৱাৰ পিছত? এইবিলাক চপোৱাৰ পিছত ছাৰ বড়ো ধানৰ খেতি কৰা হয়। মানে ধান খেতি দুবাৰ কৰে? একেটা ধান খেতি দুবাৰ হয়। আৰু যিটো আপুনি ৰবি শস্যৰ মাটি আছে বুলি কৈছে, হৈছে, তাত কি কি খেতি কৰে? আলু খেতি কৰোঁ আৰু মাকৈটো অলপ বেছিকৈ কৰোঁ ছাৰ। আলু আৰু মাকৈ? মাকৈটো অলপ মই বেছিকৈ কৰোঁ। আচ্ছা, আলু খেতি কি বিঘা মাটিত কৰে? আলু খেতি ছাৰ 1 বিঘা মাটিতে হয়। 1 বিঘাত? হয়। আৰু মাকৈ? মাকৈ ছাৰ
এনে মোৰ চাৰি বিঘা মাটি, তাৰ পৰা মই বেলেগৰ মাটি লৈ এনেকৈ ছয় সাত বিঘা মাটি মাকৈ খেতি কৰোঁ। মাকৈ কোনটো জাত কৰে আপুনি? মাকৈ আপোনাৰ গোদাবৰীটো। গোদাবৰী হয়। আৰু আগৰ পৰা কৰি আছেনে এতিয়া কৰে মাকৈটো? আগৰ পৰা কৰি আহি থাকোঁ। আৰু আলু কোনটো জাত কৰে? আলু ছাৰ এইটো এই নাইনিতাল বুলিও কয়, আৰু আমাৰ যিটো খৰচুৱা মানে বোম্বাই আলু সেইটো কৰোঁ। আৰু তিলৰ খেতিটো নকৰে নেকি আপুনি? তিলৰ খেতিটো মই বহুত হেৰি নকৰোঁ ছাৰ, তথাপিতো কিছু কৰে, অলপ কৰোঁ ছাৰ। তিল খেতি কৰোঁতে আপুনি সমস্যা কি পায়? দোকানত গৈ পেলাই ঔষধ আনো, ঔষধ আনি তেনেকে মাৰি দিয়া হয় আৰু, মানে ভাল হৈ যায়। হয়, তেতিয়া ভাল হৈ যায়। আৰু মাকৈ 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 মাকৈটো ঠিক তেনেকৈ ছাৰ, পোকে যেতিয়া ধৰিব তেতিয়া আমি ঔষধ আনো, ঔষধ আনি লৈ ঔষধ মানে স্প্ৰে কৰি দিওঁ, স্প্ৰে কৰি দিলে মানে পোক পৰুৱাখিনি নোহোৱা হৈ যায়, তাৰ পৰা আমি মানে ভাল ফল পাওঁ আৰু। আৰু মাকৈত আপোনাৰ এই হেৰিটো সাৰ চাৰ দিয়ে নে আপোনালোকে? নিশ্চয় দিব লাগে, নহ'লে নহয়, ইয়াত আমাৰ আৰু গোটেই সাৰৰে হেৰি হয় নে? কিন্তু এতিয়াতো আপুনি ধৰক সাৰৰ অভাৱ হৈছে, এতিয়াতো ছাৰ এই বছৰটো যথেষ্ট অসুবিধা হ'ব। এতিয়া মানে এই এগ্ৰিকালচাৰ ছাৰসকলৰ লগত জড়িত হৈ মানে আপুনি অৰ্গেনিকৰ একো ব্যৱস্থা কৰা নাই নেকি? এতিয়া একো কৰিব লাগিব ছাৰ। মানে কি কি অৰ্গেনিক বুলি ক'লে, যদি ৰাসায়নিক সাৰ নাপায় হয় আপোনালোকে কি ধৰণৰ সাৰ দিব? গোবৰ সাৰ, তাৰপিছত আৰু কেঁচু সাৰৰ হেৰি কৰিব লাগিব আৰু। অঁ, গতিকে গোবৰ সাৰ কিছু সাৰ দিলে আপোনাৰ কিছু পৰিমাণে আপোনাৰ সমস্যাটো সমাধান হ'ব নহয় জানো? সমাধান হ'ব। কিষাণ ভাইও গাঁট বান্ধলো, গাঁট বান্ধলো, বহুত বহুত হে কাম কি সমৃদ্ধি কে পেগাম কি, মিট্টি কে মিজাজ কো সমঝো, মিট্টি কে হর রাস কো সমঝো, মিট্টি কি তুম যাচ করাও, মুফত সয়েল হেলথ কার্ড লে যাও, কবি মুনাসিব বীজ লগাও, সহি কিসম কি খাদ লে আও, জিতনি জরুরি উতনি ডালো, সহি মাত্রা খুদ পহচানো, ইসকো আপনা মন্ত্র বনা লো, মিট্টি কি সেহত তো জানো, বহুত হে কাম কি কম লাগত অধিক বরদান কি, কিষাণ ভাইও গাঁট বাঁধ লো। আজ হি মিট্টি কি যাঁচ করায়ে রাজ্য সরকার কে কৃষি অধিকারী সে সম্পর্ক করেন আর মুফত মে সয়েল হেলথ কার্ড পায়ে। কৃষি ও কিষাণ কল্যাণ মন্ত্রালয় দ্বারা কিষাণ হিত মে। কৃষকসকলৰ বিভিন্ন সমস্যাৰ সমাধানৰ লগতে শেহতীয়া প্ৰযুক্তি আৰু প্ৰয়োজনীয় আনুষংগিক দিশৰ বিষয়ে জানিবৰ বাবে চাবলৈ নাপাহৰিব কৃষি দৰ্শন। প্ৰচাৰিত হয় প্ৰতি সোমবাৰৰ পৰা শুকুৰবাৰলৈ সন্ধিয়া 5:30 বজাৰ পৰা 6 বজালৈ।